So hello everyone, welcome back to our another video. আজিৰ ভিডিওটো ইম্পৰ্টেন্ট হয় কাৰণ BSc নাৰ্ছিঙৰ যিবিলাকে কাউন্সেলিং এটেন্ড কৰিছিল SSUHS ৰ আন্ডাৰত ফাইনালি তোমালোকৰ সিলেক্টেড ক্যান্ডিডেটৰ লিষ্টখন জাৰি কৰিছে অৰ্থাৎ কোনটো ষ্টুডেন্টে কোনখন কলেজত পাইছা বা কোনজন ষ্টুডেন্টে কিমান মাৰ্কত পাইছে এই বিষয়ে মেনশন কৰা আছে। সো আজিৰ ভিডিওটো ইম্পৰ্টেন্ট হয়, প্ৰথমৰ পৰা শেষলৈ চাবা বহুখিনি বস্তু জানিব পাৰিবা বা শিকিব পাৰিবা। ভিডিওটো আৰম্ভণি কৰাৰ আগতে মই বিভিন্ন সময়ত তোমালোকক এনেকুৱা ধৰণৰ ইনফৰমেটিভ ভিডিঅ'বোৰ মানে হেল্প কৰিবলৈ ট্ৰাই কৰিছো, অৰ্থাৎ সহায় কৰিবলৈ চেষ্টা কৰিছো। নাজানো তোমালোকে আমাৰ চেনেলটোৰ জৰিয়তে কিমানখিনি সহায় পাইছা নে পোৱা নাই, বাৰু যি কি হওক যিবিলাকে অৰ্থাৎ সিট পাইছা কংগ্ৰেচুলেশ্যন, আৰু যিবিলাকে পোৱা নাই তোমালোকে ৱেইট কৰা, কাৰণ সেকেন্ড কাউন্সেলিং যদি হৈ যায় মই আপডেটটো দি দিম। আৰু যিবিলাকে সিট পাইছা তোমালোকে এটা কাম কৰিবা, এই ভিডিঅ' ডেসক্ৰিপচন বক্সত আমাৰ হোৱাটছএপ গ্ৰুপৰ লিংক থাকিব, তাতে তোমালোকে জইন হ'বা। জইন হৈ মিলি তোমালোকে তাত কৈ দিবা যে মই অৰ্থাৎ গভৰ্ণমেণ্ট কলেজত সিট পাইছো। মেইনলি মই গভৰ্ণমেণ্ট কলেজত যিবিলাকে সিট পাইছা তোমালোকক মই হেল্প কৰিবলৈ ট্ৰাই কৰিম এডমিশনৰ ক্ষেত্ৰত, অৰ্থাৎ যোনখন কলেজত এডমিশন পাইছা তাত গৈ আমাৰ টিমে তোমালোকক হেল্প কৰিবলৈ ট্ৰাই কৰিব, বা আমাৰ যিখিনি চিনাকি আছে তেওঁলোকে তোমালোকক হেল্প কৰিবলৈ ট্ৰাই কৰিব, যাৰ ফলত তোমালোকে বেছি ভালদৰে নিজৰ এডমিশনটো ল'ব পাৰিবা। তোমালোকৰ কথা মই জাষ্ট হেল্পে কৰিবলৈ ট্ৰাই কৰিছো, আৰু তোমালোকে কমেন্ট কৰি জনাবা এই চেনেলটোৰ জৰিয়তে কোনোখিনি হেল্প পাইছা নে পোৱা নাই। বাৰু যি কি হওক, সো পোনপ্ৰথমতে এতিয়া মই লিষ্টখনৰ কথা পাতিম, তাৰে পিছত লিষ্টখন কেনেকুৱা ধৰণে ডাউনলোড কৰিব পাৰিবা সেই বিষয়ে কথা পাতিম। সো লিষ্টখন ইয়াতে চাই লোৱা, প্ৰভিজনেল সিলেক্টেড লিষ্ট অফ BSc নাৰ্ছিং কোৰ্স ইন দা ইনষ্টিটিউশন অফ আসাম এফিলিয়েটেড টু SSUHS ফৰ দা সিজন 2023, আৰু ইয়াৰ তলতে দিয়া আছে ইনক্লুডিং ইনষ্টিটিউশন ৰান আন্ডাৰ প্ৰাইভেট সেক্টৰ ৰাউন্ড 1 অৰ্থাৎ কাউন্সেলিং 1। সো ইয়াৰ তলতে দিয়া আছে লিষ্ট, এই লিষ্টখনত টোটেল 1000তকৈ বেছি ক্যান্ডিডেটৰ নাম দিয়া আছে। এই লিষ্টত নাম থকা ক্যান্ডিডেট বিলাকৰ ভিতৰত ম্যাক্সিমাম ষ্টুডেন্টে প্ৰাইভেট সেক্টৰত এডমিশন পাইছে। সো প্ৰাইভেট সেক্টৰৰ বহুতে সুধিব পাৰে যে মই প্ৰাইভেটত পাইছো, সো মই কি কৰিম। সো চাবা প্ৰাইভেটৰ কথাটো মই ডাইৰেক্টলি ক'ব নোৱাৰো যে প্ৰাইভেটত কি সিস্টেমত হৈছে বা কি সিস্টেমত হোৱা নাই। তোমালোকে নিজৰ এলটেড কলেজখনত যাই চাই ল'বা, বা যিখন কলেজত পাইছা, ফৰ এক্সাম্পল অসমত বহুত কলেজ আছে, গুৱাহাটীত ভালকেইখন কলেজ আছে, সেই কলেজত গৈ তোমালোকে ধৰি লোৱা যিকোনো এখন কলেজত পাইছা, নাম মেনশন নকৰো মই, নাম জানো বাট নাম মেনশন কৰিলে দিগদাৰ হৈ যায়। সো ধৰি লোৱা প্ৰাইভেট কলেজ এখনত গৈছা, সেইখন কলেজত গৈ ভালদৰে সুধি ল'বা, কাৰণ প্ৰাইভেটৰ কথাটো মই ভালদৰে নাজানিম, বা গভৰ্ণমেণ্টৰ কথাটো মই ক'ব পাৰিম। গভৰ্ণমেণ্টত যিবিলাকে পাইছে ফৰ এক্সাম্পল GMC AMC আৰু SMC, তোমালোকে নিজৰ এলটেড কলেজত গৈ এডমিশন ল'ব লাগিব। এডমিশনৰ নটিছখন বৰ্তমানলৈ পাব্লিক কৰা নাই, যদিহে অৰ্থাৎ পাব্লিক কৰি দিয়ে, আৰু যেতিয়াই পাব্লিক কৰি দিয়ে মই তোমালোকক আপডেটটো দি দিম। সো ইয়াতে তোমালোকৰ যিবিলাক ক্যান্ডিডেটৰ নাম দিয়া আছে, এই ক্যান্ডিডেটৰ কাষতে দিয়া আছে এলটেড কলেজ অৰ্থাৎ কলেজ নেম। সো এই যোনখন কলেজত এলট হৈছে সেই কলেজখনত গৈ এডমিশন ল'ব লাগিব। এনেকুৱা নহয় যে যদিহে তোমালোকৰ নামৰ আগত SMC লিখা আছে, ফৰ এক্সাম্পল ধৰি লোৱা এই সিৰিয়েল নাম্বাৰ 1 দিয়া আছে, সিৰিয়েল নাম্বাৰ 1 যিজন ষ্টুডেন্ট আছে এই ষ্টুডেন্টজনৰ নাম চাগে উপাসনা বৰ্মন হয়, বাৰু যি কি হওক নাজানিম ভালদৰে কি হয়। সো ইয়াতে দিয়া আছে উপাসনা বৰ্মন, তাৰে পিছত দিয়া আছে কেটেগৰী আনৰিজাৰ্ভ, তাৰে পিছত দিয়া আছে CWA মাৰ্ক 82, তাৰে পিছত দিয়া আছে কেটেগৰী আনৰিজাৰ্ভ, আৰু তাৰে কাষতে দিয়া আছে ৰিজনেল কলেজ অফ নাৰ্ছিং গুৱাহাটী অৰ্থাৎ GMC। সো এই যিজন ষ্টুডেন্ট আছে এই ষ্টুডেন্টজনে GMCত গৈ এডমিশন ল'ব লাগিব। সো তোমালোকে চাই ল'বা কাৰ ক'ত নাম আছে, আৰু যিবিলাকে প্ৰাইভেট সেক্টৰত পাইছা বা গভৰ্ণমেণ্ট সেক্টৰত পাইছা কমেন্ট কৰি জনাবা, কাৰণ অৰ্থাৎ বস্তুবিলাক তোমালোকৰ জনাটো জৰুৰী, কেনেকুৱা ধৰণে কি হয় বা সেই বিষয়ে। সো ইয়াৰে যিটো PDF আছে এই PDFটো বহুতে সুধিব পাৰে ক'ত পাম। সো এই PDFটোৰ লিংক মই এই ভিডিঅ' ডেসক্ৰিপচন বক্সত দি দিম, আৰু আমাৰ হোৱাটছএপ গ্ৰুপত টেলিগ্ৰাম গ্ৰুপত গোটেইকেইটাতে আপডেট দি দিম। যদি যিবিলাকে বৰ্তমানলৈ হোৱাটছএপ গ্ৰুপত আছা তোমালোকে অলৰেডি পাই যাবা, বা যিবিলাকে নাই জইন হৈ ল'বা, তাতে তোমালোকে পাই যাবা। সো আজিলৈ মানে, আৰু কোনে কলেজত পাইছা কমেন্ট কৰি জনাবা। বহুত ব্যস্ত আছিলো, বাট তোমালোকৰ বাবে ভিডিঅ'টো ইম্পৰ্টেন্ট হয় সেইবাবে বনালো। আজিলৈ মানে জয় আই অসম।